ত্ৰিছটা জাতীয় জনগোষ্ঠীয় সংগঠনে কালি শিৱসাগৰৰ শিৱদৌলৰ এক বৈঠকত মিলিত হৈছিলে আৰু তাৰপিছতে খিলঞ্জীয়াৰ প্ৰভুত্বৰ ৰক্ষাৰ স্বাৰ্থত কি ধৰণে সংগ্ৰামখন আগুৱাই নিব সেই সন্দৰ্ভত কেইবাটাও প্ৰস্তাৱ গ্ৰহণ কৰিছিলে আৰু আজি তা আজি সংবাদ মাধ্যমক সেই বিষয়ে অৱগত কৰিছে মোৰ কাষত বৰ্তমান আটাছুৰ কেন্দ্ৰীয় সভাপতি ব বসন্ত গগৈ আছে জাতীয় সংগ্ৰামী সেনা অসমৰ সভাপতি চিতু বৰুৱা আছে আৰু কেইবাগৰাকীও জনগোষ্ঠীয় জাতীয় জনগোষ্ঠীয় বিষয়ববীয়া আছে তেওঁলোকে কি কি প্ৰস্তাৱ ল'লে কি কি অনাগত দিনত কাৰ্যসূচী ৰূপায়ণ কৰিব সেই সন্দৰ্ভত জানিবলৈ পোনপটীয়াকৈ আহিছোঁ বসন্ত গগৈ ওচৰলৈ আপোনালোকে কি কি প্ৰস্তাৱ লৈছে দুটাই প্ৰস্তাৱ লৈছোঁ খিলঞ্জীয়া জাগৃত কৰা এটা আন্দোলন আমি কৰিব বিচাৰিছোঁ আমি অক্টোবৰ মাহৰ শেষৰ ফালে ঐতিহাসিক শিৱসাগৰত এটা আমি গণসাৱেশ কৰিম আৰু এই গণসাৱেশৰ জৰিয়তে অসমৰ বিভিন্ন প্ৰান্তত থকা থলগিৰি খিলঞ্জীয়া ৰাইজক একত্ৰিত হোৱাৰ কাৰণে আমি অনুৰোধ জনাইছোঁ আৰু মূল সুতিৰ থলগুৰি খিলঞ্জীয়া ৰাইজসকল যাতে দ্বিতীয় শ্ৰেণীৰ নাগৰিক হিচাপে ধুবুৰী বৰপেটা নলবাৰী মধ্য অসম উজনি অসম ক'তো যাতে বসবাস কৰিবলগীয়া পৰিস্থিতিৰ সৃষ্টি নহয় তাৰ কাৰণে ৰাইজক সজাগ আৰু সচেতন কৰিবৰ কাৰণে আমি অনুৰোধ জনাইছোঁ আৰু দ্বিতীয় এটা কথা আমি যিখন সংগ্ৰামত আমি অৱতীৰ্ণ হৈছিলোঁ সেই সংগ্ৰামখনক কংগ্ৰেছৰ নেতা বিৰোধী দলৰ দলপতি দেৱব শইকীয়াই সিদিনা বিধানসভাত মানে তাৎচল্যসূচক মন্তব্য আমাক লোক কৰিছে আৰু দেৱত শইকীয়া আৰু ভূপেন বৰাৰ উপস্থিতিত তৃণমূল কংগ্ৰেছৰ নেত্ৰী সুস্মিতাদেৱে আমাক সমালোচনা কৰিছে আলফাক আঁঠু পঢ়োৱাৰ কথা কৈছে এটা বিপৰীত কথা জনৰ মানসত তেখেতে বিয়পাই দিবলৈ চেষ্টা কৰিছে গতিকে সেইকাৰণে আমি চৌব্বিছ ঘণ্টাৰ সময়সীমা কংগ্ৰেছ দল দেৱৎচকীয়াক দিছোঁ তেখেতলোকৰ স্থিতি স্পষ্ট কৰিব লাগিব যদি তেখেতলোকে নিজৰ স্থিতি স্পষ্ট নকৰে চাৰি তাৰিখৰ দিনাখনি শিৱসাগৰ যুৱদলত যিখন সভা অনুষ্ঠিত হ'ব সেই সভাখন আমি কোনো কাৰণত শিৱসাগৰত আমি হ'বলৈ নিদিওঁ এইটো ত্ৰিছটা জাতীয় জনগোষ্ঠীয় সংগঠনৰ ঐক্যবদ্ধ সিদ্ধান্ত থলগিৰি খিলঞ্জীয়া ৰাইজৰ পক্ষত থাকি লোৱা সৰ্বসন্মতি গ্ৰহণ সিদ্ধান্ত জনসমাৱেশত কিমানমান ইতিমধ্যে আমি প্ৰায় এক লাখ মানুহ আমি বোধ খোৱা এটা পৰিকল্পনা কৰিছোঁ আৰু যিহেতু আপোনালোকে দেখিছে যে শিৱসাগৰৰ পৰা আৰম্ভ এই সংগ্ৰামখন দেখি আজি উজনি অসমৰ প্ৰতিখন জিলাৰ জাতীয় জনগোষ্ঠীয় দল সংগঠন ঐক্যবদ্ধ হৈছে ৰাইজ ওলাই আহিছে গতিকে আমি আমি এই ছেপ্টেম্বৰ মাহৰ মাজভাগৰ পৰা উজনি অসমত থকা প্ৰতিখন জিলাৰ যিবিলাক জাতীয় জনগোষ্ঠীয় দল সংগঠনৰ যিসকল নেতৃত্ব আছে বা সচেতন ৰাইজক আমি লগ ধৰিম এক আলোচনাত মিলিত হ'ম আলোচনাত মিলিত হৈ আমি একদম অক্টোবৰ মাহৰ শেষৰ ফালে শিৱসাগৰত আমি এক লাখ মানুহ আমি গোট খোৱাম আৰু এক লাখ মানুহে শিৱসাগৰত ৰাজপথত থিয় হৈ জয় আই অসম চিঞৰিব

বাতিল কৰিব নোৱাৰো আমি নিজৰ সিদ্ধান্ত অটল হৈ আছো আমাৰ কথা স্পষ্ট যে এই মাতৃভূমিত অনাদি অনন্ত কাললৈ খিলঞ্জীয়া মানুহৰ প্ৰভুত্ব থাকিব লাগিব আধিপত্য থাকিব লাগিব আৰু ইয়াৰ লগতে আমি আৰু এটা কথা কব বিচাৰিছো আমি খিলঞ্জীয়া মানুহৰ যিখন আমি সংগ্ৰাম কৰিবলৈ আগবাঢ়ি আহিছো খিলঞ্জীয়া মানুহৰ এক সুৰক্ষিত ভৱিষ্যতৰ কাৰণে আৰু এই সংগ্ৰামখনত কিন্তু আমি বাৰে বাৰে আমাৰ বিৰোধী দলৰ দলৰপতি দেৱব শইকীয়াই বাধা প্ৰদান কৰি আমি দেখা পাইছো অপমান সূচক মন্তব্য প্ৰদান কৰা আমি দেখা পাইছো গতিকে এই মন্তব্যক আমি তীৱভাগে গৰিহণা দিছো আৰু আমি চৌবিশ ঘণ্টা ইতিমধ্যে আমি বান্ধি দিছো চৌবিশ ঘণ্টাৰ ভিতৰত দেৱবৎ শইকীয়াই ক্ষমা খুজিব লাগিব অন্যথা শিৱসাগৰ যুৱ দলত অহা চাৰি ছেপ্তেম্বৰৰ তাৰিখে যিখন সভা অনুষ্ঠিত কৰিবলৈ কংগ্ৰেছ দল গৈ আছে সেই সভাখনত আমি বাধা প্ৰদান কৰিম আৰু ইয়াৰ ফলত সৃষ্টি হবলগীয়া অপ্ৰীকৰ পৰিস্থিতিৰ কাৰণে কিন্তু শিৱসাগৰ জিলাৰ জাতীয় জনগোষ্ঠীয় দল সংগঠন কোনো কাৰণে দায়ী নহয় আৰু এটা প্ৰসংগ যিটো মাছৰ এটা মিয়া যি পশুপালন ইয়াত উজন শিৱসাগৰ তথা উজনিলৈ প্ৰৱেশ প্ৰৱেশৰ ক্ষেত্ৰত কি প্ৰথম কথা হৈছে আমি কেতিয়াও অৰ্থনীতিক অপৱেশ কৰা নাছিলো ম্যাই তেওঁলোকৰ অহংকাৰ দেখুৱাবলৈ গৈছিলে কিন্তু এতিয়া তেওঁলোকে দেখিলে নিজৰ শেষতবিলাকত তেওঁলোকে ক্ষমা খুজিবলগীয়া হ'ল কিন্তু এইটো কথা কওঁ আমাৰ অসমৰ থলুৱা মানুহখিনিৰ কাৰণে এটা সুবৰ্ণ সুযোগ আহিছে আৰু অসমৰ থলুৱা নিবনুৱা যুৱক যুৱতীসকলে সুযোগ গ্ৰহণ কৰা উচিত আৰু নিজেই মৎস্য পালন কৰা উচিত লগতে বিভিন্ন ধৰণৰ যিবিলাক কাম কাজ আছে কাম কাজ বিলাকত আমাৰ থলুৱা মানুহখিনি যাতে তাত সোমাই পৰি আমাৰ অৰ্থনৈতিক গোটেই ব্যৱস্থাটো যাতে আমাৰ হাতত মুঠিয়ে আনিব পাৰো তাৰ কাৰণে চেষ্টা কৰা উচিত হয় এইকেইটাই কথা তেওঁলোকে উল্লেখ কৰিছে যে দুটা মূল প্ৰসংগ এটা হৈছে তেওঁলোকে যে অক্টোবৰৰ শেষৰ ফালে লক্ষাধিক লোকক সমবেত কৰি এখন বিশাল জনসমাৱেশ অনুষ্ঠিত কৰিব আৰু দ্বিতীয়তে দেৱবধ শইকীয়া ভু ভূপেন বৰাক নিজৰ স্থিতি স্পষ্ট কৰিবলৈ কৈছে ক্ষমা খুজিবলৈ কৈছে অন্যথা তেওঁলোকক চৌবিছ ঘণ্টাক সময় দিয়া হৈছে আৰু চৌবিছ ঘণ্টাৰ ভিতৰত স্থিতি স্পষ্ট নকৰিলে অহা চাৰি ছেপ্তেম্বৰত যুৱ দলত সাংসদ গৌৰৱ গগৈ উপস্থিতিত যি আচলতে অনুষ্ঠান অনুষ্ঠিত কৰিব কংগ্ৰেছে সেই অনুষ্ঠান সম্পূৰ্ণ বাধা প্ৰদান কৰা হ'ব বুলি সকিয় নিদিছে আপুনি বিচৰা বাতৰি পাব কেৱল এপত নিউজ এপ ডাউনলোড কৰিবলৈ